হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবে ভালে আছে আৰু চবে ভালে থকাটাই বিচাৰোঁ আমাৰো সেই একেই সদায় নিচিনা ভাল বেদেউতাৰ মাজতে আছোঁ দে কিবাকৈ চলি ভগৱানৰ কিবা আৰু আজিৰ ব্লগটা একদম ভয় চভা দি ডিভিৰাৰ ভাত আঞ্জা বনাৰ পৰা আৰম্ভ কৰি দিলোঁ আজি বহুত দিন পিছত ভিডিঅ' কৰবা লৈছোঁ লাষ্ট ভিডিঅ' কেতিয়া দিছিলোঁ একেবাৰে মনতেই নাই মৌচুমিছানৰ গৰম বধ চলি থকাৰ সময়তেই দিছিলোঁ নেকি না তাৰপিছত আৰু এটা দিছিলোঁ একেবাৰে মনত নাই এনেতো আমি মৌচুম ইচানৰ গৰম বধ চলি থকাৰ সময়তে ধুমা ধুম ধানখিনি ৰুই শেষ কৰিব চেষ্টা কৰোঁ প্ৰত্যেক বছৰে নহ'লে স্কুল খুলিলে দিগদাৰ হৈ যায় যে কিন্তু এইবাৰ সেনেকে নহ'লে পানীৰ মানে ইমানেই অসুবিধা হ'ল পানীৰ অসুবিধাৰ কাৰণে ইফালে মৌচুমীচানৰো স্কুল খুলিল গৰম বন্ধ শেষ হৈ ইফালে ধান চান ৰোৱা মানে দুইফালে মিলাই মিলি কিবাকৈ ধান চান ৰুই শেষ কৰা কেইদিনমান পিছতে ইফালে মৌচুমিছানৰ আৰু হাফেহালি এক্সামো আৰম্ভ হ'ল তো তাহাকো সময় দিবা লাগে ন ইফালে মই যদি মোবাইলতে ব্যস্ত হৈ থাকোঁ ক'ত নহ'ব সেইকাৰণে আৰু সেইকেইদিন ভিডিঅ' চিডিঅ' সেনেকুৱা কৰা হোৱাই নাছিল ভাবিছিলোঁ মৌচুমিচনৰ এক্সাম শেষ হ'ব তাৰপিছত পূজা আৰম্ভ দুৰ্গা পূজা শেষ হোৱাৰ পিছত এইফালে লক্ষী পূজা কাতি বিহু দেৱালী ধুনীয়া কৰি এটাৰ পিছত এটা মানে ফেষ্টিভেল আহি আছে নে ধুনীয়া কৰি আমি চেলিব্ৰেশ্যন কৰিম ভালকৈ ভ্লগ চলগ বনাম কিন্তু এইবাৰ সেনেকুৱা একেবাৰে মন নেগেল একেবাৰে মন নেগেল আৰু কিয় নেগেল চবে জানে মই নতুনকৈ ক'ৰবাত দৰকাৰ নাই চবৰে মন চন একেবাৰে বেয়া আৰু চবেই মানে একদম জানো মনত একদম স্থিৰতা কায়ো আনিবই পৰা নাই এতিয়ালৈকে তো আমাৰো সেই একেই অৱস্থাই পূজা চূজা সেনেকুৱা ভালকৈ আৰু চোৱা নহ'লে ভালকৈ মানে কি মই মাত্ৰ এক দিনেই গিলোঁ ইচানক লৈ কিনে নৱ নৱমীৰ দিনাখন আকৌ ঘৰৰ ওচৰতে তাৰপিছত আৰু সেনেকে দেৱালীও চাকি থাকি কেইটামান জ্বলালোঁ লাইট চাইট জ্বলালোঁ সেনেকাই দেৱালীও পাতিলোঁ তো ভ্লগ চলগ একো কৰিব একদমেই মন নেগেলে মানে আৰু মৌচুম ইচানৰ পোন্ধৰ তাৰিখ ছেপ্টেম্বৰৰ পোন্ধৰ তাৰিখৰ পৰাই হাফিয়াল হাফিয়ালি এক্সাম আৰম্ভ হৈছিল কিন্তু সেই ঊনৈছ তাৰিখে যি ঘটনা তো মই কি কথা কি কৈ আছোঁ ত' বুজি পাইছে চবে হয় জুবিনদাৰ কথাই কৈ আছোঁ তো মৌচুম ঈশানৰ কেইদিনমান তাৰপিছতে এক্সামৰ পিছুৱাই দিল যেনিবা তাহাৰ পূজাৰ আগে আগে ইশানৰ এক্সাম শেষ হৈছে মৌচুমৰ এটা আছিল পূজাৰ পিছত প্ৰেক্টিকেল ত' ধুনীয়া কৰি দিল তাহাৰ পৰীক্ষা তো সেয়ে জুবিন দাৰ আত্মাই যাতে শান্তি পায় য'তে আছে শান্তিৰে থাকক আৰু যাতে ন্যায় পায় জুবিনদাই তাকে কামনা কৰোঁ আৰুনো কি ক'ম তো ইফালে মই ডিপিয়াৰ ভাত আঞ্জা বনাই আছোঁ আজি বনালোঁ আলু আৰু ভোলৰ চব্জি এইবাৰ আমি প্ৰথম খাম ফুল আকৌ ঘৰৰে আমাৰ গাজৰে ভোল কিনি খোৱা নাই কিনি অনা নাই আৰু নিজৰ ঘৰৰ দুই এটা সেনেকৈ সৰু সুৰা টোক টাক যদি লগোৱা হয় ন কিনি খাব নালাগে শাক চবজি ইফালে আৰু বহুত দিন পিছত ভিডিঅ' কৰিব লৈছোঁ যে একেবাৰে মাত মানে কি ক'ম কি নোকাম মানে মোক সদি মাত নুফুটা নিচিনাই হৈছে আজি আৰু ইফালে মছলা চছলা বটি মেলি দি দিলোঁ আৰু পানী ইমান ওলাইছে পানী দিয়াই নাই মই ধুই ধায়েই কাটিছোঁ ধুনীয়া কৰি তথাপি ইমান পানী ওলাইছে ফুলৰ পৰা এপৰা দেখা পাইছানা এয়া তো মছলা চছলা দি ধুনীয়া কৰি লৰাই মেলি এতিয়া ঢাকি ঢুকি পানীখিনি অলপমান শুকাব দিম বেছি নুশুকা অলপমান শুকাব দিম আৰু এনেকাই খাই ভাল লাগে ফুলৰ চব্জি মোৰ পানী অলপমান এথুপথুপীয়া ঝল ঝল টাইপ থাকিলে পাৰিন্দতে পাৰিন্দাতে অন্ত খাব লাগে খালি খা ডিফিৰাৰ ভাত পানী ৰান্ধিলোঁ বাঢ়িলোঁ গৰমে গৰমে খাই বৈ আজৰিও হ'লোঁ এতিয়া তামোল খাব লৈছোঁ ইয়াত তামোল খোৱা মানুহ কি কৰিম উপায় নাই কিবা এটা নেকি লাগা নাই এনে দুখাইছা দে তই কেমেৰা দেখা পাই আৰু বেছি ঢুকাব লাগিছে ন এতিয়াই বোলে কাইবা মাতিব আহিলি যাওঁ নেকি যাওঁ নেকি কৰি থাকবি খেলাবা তাৰ বোলে টোপনি লাগিছে ইফালে মৌচুমে পুহিব লাগিছে আৰু মৌচুমক ইফালে ৰুম এটা ওলাই দিলোঁ দেই পাকঘৰ সিফালে লৈ দিলোঁ দেখাই পালি অলপ আগতে পাকঘৰ চেঞ্জ হৈছে আমাৰ মানে কি হয় গৰম এনেতো গৰমত একদম তাতে ভাত আঞ্জা ৰান্ধিব নৰা নিচিনা বিৰাট অসহ্য লাগে বিৰাট গৰম লাগে চাৰিওফালৰ পৰা ৰ'দ লাগে যে সেইকাৰণে মই ইফালৰ ৰুমটাত আহিছিলোঁ আৰু এটা কাৰণ আছে এই ৰুমটোত আহাও কিয় ব'হাগ চত মাহ সেনেকৈ মই ঠাণ্ডা হওঁ যে আমি তাতে একদম পকা হয় পকাৰ বিৰাট অত্যাচাৰ ভাত আঞ্জা বনাব নৰা নিচিনা সেইকাৰণে এই এই ৰুমটোত মই ভাত আঞ্জা বনাইছিলোঁ পিছত মৌচুমে এইকেইদিন ক'ব লাগে দুইজন একেলগে পঢ়িলে বিৰাট দিগদাৰ হয় মানে হুলস্থুল হয় জানো গণ্ডগোল নিচিনা সেইকাৰণে মোক সিফালে ৰুম এটা ওলাই দি তো তাক সেই ৰুমটাত দি ইফালে পাকঘৰ পাক পাৰ সিফালে পাৰ কৰাই পাকঘৰ এটা তাক এই ৰুম এটা ওলাই দিলোঁ ধুনীয়াকৈ তাৰ সেইটোৱে হৈছে কথা আৰু নাজানো কিমানখিনি কি দুখাব পাৰিম ন ঈশান বহুত দিন পিছত ভিডিঅ' কৰিব লৈছোঁ যে একদম কি ক'ম কি নকাম একদম পাহৰি যোৱা নিচিনাই হৈছোঁ মাত মানে কথাই নলোৱা নিচিনা মুখৰ পৰা টিফিটা ভাত পানী খাই বৈ যি টোপনি মাৰিলোঁ এতিয়াহে উঠিলোঁ এতিয়া বেলাভতি চাৰিটা বাজি পাৰে হ'ল চাৰে চাৰিটা মানে হ'ল নেকি আৰু উঠি অলপ কামো কৰিলোঁ নকৰা নহয় ঘৰ দুৱাৰ সাৰিলোঁ চোতাল ততাল গাঁৱৰ পৰিৱেশটো জানাই চোতাল ঘৰ বেলাভতি ৰাতিপুৱা সাৰিবই লাগে আৰু ইফালে খৰিখিনি এইখিনিও ধুনীয়া কৰি ঢাকি ঢুকি থৈ দিলোঁ নহ'লে নিয়ৰ ভিজি থাকিব যে নিয়ৰ ভিজিলে আৰু শুকাব কি হয় না সেইকাৰণে আৰু কিদিন খৰিতে যিহেতু ভাত বনাই আছোঁ গেছৰ সেৱা খৰিখিনিত নিজৰ কাৰণে কি কৰি ল'বাই ল'ব নহ'লে নিজৰে কষ্ট হ'ব আৰু সেইখিনি ঘৰৰে চেগুন গাজ এডাল কাটি ধুনীয়াকৈ শুকাই লৈছোঁ এইয়া এইখিনিতে এডাল আছিল চেগুন গাজ অলপ বেঁকাকৈ চেগুন গছ ভাল নহয় দেই বেয়া বেঁকা হৈ আছিল সেইকাৰণে কাটি কিনে সেইদিনাখন শুকাই দি দিলোঁ আৰু মই নিজে কাটিছোঁ দেই নিজে দি আৰু মোৰ চাম চোন ভালে হয় জালা কেইটামান সৰাঙৰ লাগিব ঝালাও নাই অঁ আৰু এই মৌচুম ইচ কালা কালা হৈছে আন্ধা কান্ধা মৌচুমে যে হোষ্টেলৰ পৰা লৈ আহিছিল পুলিতাল ভোট ঝালা বুলি ৰ মই দুখাই আছোঁ কি হৈছে এতিয়া ইমান আশা কৰি যত্ন কৰি কি কৰিলোঁ যত্ন লৈছিলোঁ মাত্ৰ ছাগলী খাই খাই আৰু ছাগলীতো খাইছে আৰু কি হৈছিল পিপিৰা সৰু সৰু ডাঙৰ পিপিৰা হৈছিল একদম গাছ মৰি একদম অৱস্থা নাই লাঠি বাৰীডাল মাত্ৰ ইমান ভূত জ্বলা বুলি তথাপি সিডালকৈ যত্ন কৰি কিবা কৰি সেই লাঠিডালৰ পৰাই আৰু পাত ডাল ওলাই ধুনীয়া কৰি ফুল দিল ফল হ'ল তেতিয়া ফল হৈ ৰ কি হৈছে মই দুখাই আছোঁ আৰু ক'ত গ'ল মোৰ চম এইফালে ইচান সিডিল আৰু এইখিনি কুছু আমাৰ সেইফালে আগতে ইচ ভাঙিব না আমাৰ ইফালে আগতে খাই পোৱা নাছিলোঁ মই এই কচু এইখিনি হৈছে বনত যে হয় জংঘলত গাত যে কালা কচু বগা কচু সেই তাৰে এইয়া পেটাখিনি ইফালৰ মানুহখিনিয়ে খায় আৰু খাই কিন্তু ভালেই লাগে দেই মাছ দি খালেও ভাল লাগে এনেও তেল দি দালি নিচিনা গলাই বনালেও ভাল লাগে নহ'লে খাৰ দি খালেও ভাল লাগে সিদিনাখন খালোঁ এক সন্ধিয়া আৰু এইখিনি আছে এতিয়া সেইখিনিয়ে চাওক মাছ দি খাওঁ না খাৰ দিয়ে খাওঁ আছোঁ এতিয়া কি অৱস্থা আমাৰ জলকীয়াডালৰ নাইচান আৰু এই আকৌ উঠাই থৈছোঁ দেখা পাইছে না এইফালে চৰাই ঘৰটাৰ ওপৰতে উতুলি থৈছোঁ নহ'লে মাটিত থ'লে কি হয় ৰ ৰ আগতে নুমাব লাগিব গছডাল দুখাই লওঁ প্ৰথমতে গছডাল ভূত ঝালা ইমান যত্নও কৰিছিলোঁ ইমান আশা কৰিছিলোঁ ভূত ঝালা না ভূত আচাৰ বনাম আৰু তাৰ পৰা কি হ'ব পকিলে ধুনীয়া কৰি পুলি বনাম বেছিকৈ ৰুম ইমানেই আশা কৰি যত্ন লৈছিলোঁ কিন্তু এইয়া পিছত এইহে ওলাল দেখা পাইছা না এইডাল এইডাল গছডাল পকিছে কেইটামান তথাপি যেই হওক ঝালা গছ ওলালতো নাইচান ঝালা খাব পামতো সেয়ে বহুত আৰু কি যেই হওক নুমাই দিছোঁ মই এইয়া এইডাল ধুনীয়াকৈ পকিছে নাই চান সেয়া আমাৰ ইফালে ফিৰিঙি চালা বুলি কয় দেই এই ঝালা এটা আৰু বেলেগত কি জালা কয় নাজানো সেয়া পকিব লাগিছে গোটেইকেইটা ধুনীয়াকৈ আৰু সেইদিনাখন মৌচুমে ইয়াৰ এটা সৰাইছে সেয়া সৰা হৈছে পকা মাত্র সরাও দে আজি আর ঝালাও নাই আমার ভালকে হরাও কি হল কিনকা সরা তো দেখলে বহুত দিই ভালকে লাহে লাহে আৰু এইকেইটা ভালকৈ পকা নাই এইকেইটা সৰাব নালাগে বেছিকৈ পকাকেইটা মাত্ৰ সৰাওক ইমান সময় লাগে এটা সৰোৱাতে বাপৰে কেঁচি থাকিলেহে ভাল হ'ল হয় কেঁচি দি কাটিবৰাওক নেকি ভালকে পকাকেইটা ক্লিয়াৰে নহয় মোৰ কেমেৰা একদম অ আৰু এইফালে আৰু এটা বস্তু ভালকে ধৰিব পাৰিব না নাই আন্ধাৰ আন্ধাৰে হয় এইয়া এইফালে দেখা পাইছে না পল থত এইয়া ইফালৰ পৰা দুখালি ভাল কৰি ধৰিব পাব নেকি ৰ অঁ ক'ত গ'ল এইয়া এইয়া দেখা পাইছ না ইফালেও ওলাইছে মাজতে নাই আৰু ইফালে দুই ছাইড আছে আৰু মাজতে নাই ইয়াত দেখা পাইছ না ভালকৈ ধৰিব পাৰিছ নে নাই এয়া নাজানো বহুতে কয় এনেকা নিচিনা ওলালে বোলে কল খাবা নাপায় বেয়া ভাল না বেয়া কবিচোন কমেণ্টত যাই জানা খাব নালাগে বুলি কয় কিহৰ কাৰণে বেয়া কিহৰ কাৰণে নালাগে সেইয়া মালভোগ কল আছিল এতিয়া নাজানো আৰু কিহৰ কাৰণে খাব নাপায় কিহৰ কাৰণে বেয়া হ'ল সৰোৱা আছে দেখোন আৰু ইমানখন ইমান মাখান পকা আছে ইমানখন গোটেই সৰাও পকা মাখান ৰাঙা ৰঙা মাখান যিকেইটা ৰঙা ৰঙা হৈছে গোটাই সৰাও এ তই হৈছে দে একজন আৰু কি লাগে সৰাবা এই কি কয় দেখুৱাই দিবা ভালকৈ সৰাও কিমান ওলাল দেখাও